Welcome to Assam Job GK. Ajir video tut ase 2021 borhor December mahor keteman guruttopurno current affairs or prosno. Prosno mahor logot jorito important point homo ho discuss korim. Gotike video to hompurno sababoli ahar rakhilu. Ajir prathom prosno, question number 1. Azaz Patele eta inningsot 10ta wicket dokhol kora tritiyo jon cricketer hoi porisil teo kun dekhor ejon kheloi. Iyar khuddho uttor tu hobo option number D, New Zealand. 2021 চনৰ ডিসেম্বৰত খেলা দ্বিতীয় টেষ্ট মেচত ভাৰতৰ বিৰুদ্ধে এটা ইনিংছত আজাজ পেটেলে 10টা উইকেট দখল কৰিছিল আৰু ফলস্বৰূপে তেওঁ বিশ্বৰ তৃতীয় ক্রিকেটাৰ হৈ পৰিছিল যিয়ে এটা ইনিংছত 10টা উইকেট দখল কৰিবলৈ সক্ষম হৈছিল ইয়াৰ আগতে 1956 চনত ইংলেণ্ডৰ বোলাৰ জিম লেকাৰে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে এটা ইনিংছত 10টা উইকেট দখল কৰিছিল আৰু ভাৰতৰ অনিল কুম্বলেও 1999 চনত পাকিস্তানৰ বিৰুদ্ধে এই অবিশ্বাস্য কৃতিত্ব অর্জন কৰিছিলে কুৱেশ্চন নম্বৰ 2 মেৰিয়াম ৱেবষ্টাৰ অভিধানৰ দ্বাৰা কোনটো শব্দক 2021 বৰ্ষৰ শব্দ বা ৱৰ্ড অফ দা ইয়াৰ 2021 হিচাপে ঘোষণা কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ এ ভেকচিন আমেৰিকাৰ প্ৰকাশন প্ৰতিষ্ঠান মেৰিয়াম ৱেবষ্টাৰে ভেকচিন শব্দটো 2021 বৰ্ষৰ ৱৰ্ড অফ দা ইয়াৰ হিচাপে বাছনি কৰিছে কুৱেশ্চন নম্বৰ 3 কেম্ব্ৰিজ অভিধানৰ দ্বাৰা কোনটো শব্দ 2021 বৰ্ষৰ শব্দ বা ৱৰ্ড অফ দা ইয়াৰ 2021 হিচাপে ঘোষণা কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ চি প্ৰিজাৰ্ভিয়াৰেন্স কুৱেশ্চন নম্বৰ 4 কোন কেন্দ্ৰীয় মন্ত্ৰালয়ৰ দ্বাৰা 2021 চনৰ ডিচেম্বৰত শ্ৰেষ্ঠ আঁচনি আৰম্ভ কৰা হৈছে ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ ডি সামাজিক ন্যায় আৰু সশক্তিকৰণ মন্ত্ৰালয় ছ'চিয়েল জাষ্টিচ এণ্ড এম্পাৱাৰমেণ্ট মিনিষ্ট্ৰীয়ে অনুসূচিত জাতিৰ শিক্ষাৰ্থীসকলৰ বাবে শ্ৰেষ্ঠ আঁচনি আৰম্ভ কৰিছে আৰু এই শ্ৰেষ্ঠাৰ ফুল মিনিংটো হৈছে ৰেচিডেঞ্চিয়েল এডুকেশ্যন ফৰ ষ্টুডেণ্টছ ইন হাই স্কুল ইন টাৰ্গেটেড এৰিয়াছ কুৱেশ্যন নম্বৰ 5 ভাৰতীয় ৰেলৱে দেশৰ কোনখন ৰাজ্যত পৃথিৱীৰ আটাইতকৈ ওখ ঘাট ৰেলৱে দলং পায়াৰ ৰেলৱে ব্ৰিজ নিৰ্মাণ কৰি আছে ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ বি মণিপুৰ কুৱেশ্যন নম্বৰ 6 কোনজন খেলুৱৈয়ে 2021 মালয়েছিয়ান অপেন স্কোৱাশ্ব চেম্পিয়নশ্বিপত পুৰুষৰ একক খিতাপ জিকিছে তাৰমানে 2021 মালয়েছিয়ান অপেন স্কোৱাশ্ব চেম্পিয়নশ্বিপত মেন ছিংগল টাইটল দখল কৰিছে ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ এ সৌৰভ ঘোষাল ভাৰতীয় স্কোৱাশ্ব তাৰকা সৌৰভ ঘোষালে ইতিহাস ৰচনা কৰিছে কিয়নো তেওঁ মালয়েছিয়ান অপেন চেম্পিয়নশ্বিপ জয় কৰা প্ৰথম ভাৰতীয় স্কোৱাশ্ব খেলুৱৈ হিচাপে পৰিগণিত হৈছে কোৱালালামপুৰত পুৰুষৰ ছিংগলছ ফাইনেলত ঘোষালে কলম্বিয়াৰ মিগুৱেল ৰড্ৰিগেজক পৰাস্ত কৰি 2021 চনৰ মালয়েছিয়ান অপেন স্কোৱাশ্ব চেম্পিয়নশ্বিপৰ খিতাপ জয় কৰে কুৱেশ্যন নম্বৰ 7 কষ্ট অফ লিভিং ইণ্ডেক্স 2021 অনুসৰি কোনখন পৃথিৱীৰ আটাইতকৈ ব্যয়বহুল চহৰ ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ এ তেল আবিব দ্য ইকনমিক ইণ্টেলিজেঞ্চ ইউনিটে শেহতীয়াকৈ কষ্ট অফ লিভিং ইণ্ডেক্স 2021 মুকলি কৰিছে আৰু ইয়াৰ প্ৰতিবেদন অনুসৰি ইজৰাইলৰ তেল আবিব হৈছে বিশ্বৰ আটাইতকৈ ব্যয়বহুল চহৰ আনহাতে ছিৰিয়াৰ ডামাস্কাছে বিশ্বৰ আটাইতকৈ সস্তা চহৰ বা চিপেষ্ট চিটি হিচাপে স্থান লাভ কৰিছে কুৱেশ্যন নম্বৰ 8 কোন ৰাজ্যৰ আৰক্ষী বিভাগে কল ইয়ৰ কপ নামৰ মোবাইল এপটো মুকলি কৰিছে শুদ্ধ উত্তৰ অপচন নম্বৰ এ নাগালেণ্ড নাগালেণ্ড আৰক্ষীয়ে 29 নৱেম্বৰ 2021 তাৰিখে আনুষ্ঠানিকভাৱে কল ইয়ৰ কপ নামৰ মোবাইল এপটো মুকলি কৰিছে কুৱেশ্যন নম্বৰ 9 ভাৰতৰ প্ৰথম ব্যক্তিগতভাৱে নিৰ্মিত ক্ৰায়োজেনিক ৰকেট ইঞ্জিন ধাৱান 1 কোনটো কোম্পানীয়ে বিকশিত কৰিছে ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ বি স্কাইৰোট এৰোস্পেচ স্কাইৰোট এৰোস্পেচ ছাকচেছফুল্লি টেষ্টেড দিয়াৰ ক্ৰায়োজেনিক ইঞ্জিন ধাৱান 1 তাৰমানে স্কাইৰোট এৰোস্পেচে নৱেম্বৰত ধাৱান 1ৰ সফল পৰীক্ষা কৰিছে আৰু এইটো দেশৰ প্ৰথম ব্যক্তিগতভাৱে বিকশিত সম্পূৰ্ণ ক্ৰায়োজেনিক ৰকেট ইঞ্জিন হৈ পৰিছে কুৱেশ্যন নম্বৰ 10 ভাৰতৰ কোনখন চহৰত প্ৰতিবছৰে বিখ্যাত চেৰী ব্লছম উৎসৱ পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰ অপচন নম্বৰ চি শ্বিলং মেঘালয়ৰ ৰাজধানী শ্বিলঙত বিখ্যাত চেৰী ব্লছম উৎসৱ 25 নৱেম্বৰৰ পৰা 27 নৱেম্বৰৰ ভিতৰত উদযাপন কৰা হয় কুৱেশ্যন নম্বৰ 11 কোনজন ভাৰতীয় খেলুৱৈক শেহতীয়াকৈ ৱৰ্ল্ড এথলেটিক্সৰ দ্বাৰা এই বছৰৰ ৱমেন অফ দ্য ইয়াৰ বঁটা প্ৰদান কৰা হৈছে
ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি অঞ্জু ববি জৰ্জ। ভাৰতীয় খেলুৱৈ অঞ্জু ববি জৰ্জক 2021ৰ বাবে বিশ্ব এথলেটিক্সৰ দ্বাৰা ওমেন অৱ দ্য ইয়াৰ বঁটা প্ৰদান কৰা হৈছে। আৰু অঞ্জু ববি জৰ্জে 2013 চনত পেৰিছত অনুষ্ঠিত বিশ্ব চেম্পিয়নশ্বিপ এথলেটিক্সৰ লং জাম্পত ব্ৰঞ্জৰ পদক অৰ্জন কৰা তেওঁ প্ৰথম ভাৰতীয় খেলুৱৈ আছিলে। ইয়াৰ উপৰিও 2004 চনৰ অলিম্পিকত অঞ্জু ববি জৰ্জে অংশগ্ৰহণ কৰিছিলে যদিও তেওঁ পদক লাভ কৰিব পৰা নাছিলে। তেওঁ ষষ্ঠ স্থান দখল কৰিব পাৰিছিলে। কুৱেশ্যন নম্বৰ 12, ফৰ্চুন ইণ্ডিয়াৰ 50গৰাকী আটাইতকৈ শক্তিশালী মহিলাৰ তালিকাত কোনে শীৰ্ষস্থান দখল কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি নিৰ্মলা সীতাৰমন। ফৰ্চুন ইণ্ডিয়াই 2021 চনত ভাৰতৰ আটাইতকৈ শক্তিশালী মহিলাৰ তালিকা প্ৰকাশ কৰিছে য'ত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনে প্ৰথম স্থান লাভ কৰিছে আৰু তেওঁৰ পিছত দ্বিতীয় স্থানত আছে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষণী নীতা আম্বানী আৰু তৃতীয় স্থানত আছে বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য বিজ্ঞানী সৌম্য স্বামীনাথন। কুৱেশ্যন নম্বৰ 14, পুৰুষৰ বেলন ডিঅ'ৰ বঁটা মেন্স বেলন ডিঅ'ৰ এৱাৰ্ড 2021 কোনে জিকিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি লিঅ'নেল মেছি। বেলন ডিঅ'ৰ হৈছে ফৰাচী সংবাদ আলোচনী ফ্ৰান্স ফুটবলৰ দ্বাৰা প্ৰদান কৰা বাৰ্ষিক ফুটবল বঁটা আৰু ইয়াক প্ৰথমবাৰৰ বাবে 1956 চনত পুৰস্কৃত কৰা হৈছিলে। আৰু লিঅ'নেল মেছিয়ে 2021 চনৰ 30 নৱেম্বৰত অভিলেখ সংখ্যক সপ্তমবাৰৰ বাবে পুৰুষৰ বেলন ডিঅ'ৰ বঁটা লাভ কৰিছে। কুৱেশ্যন নম্বৰ 15, ভাৰতে কোন ৰাষ্ট্ৰৰ সৈতে প্ৰায় 7.5 লাখ AK-203 এছল্ট ৰাইফল ক্ৰয় কৰাৰ চুক্তি স্বাক্ষৰ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি ৰাছিয়া। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ ভাৰত ভ্ৰমণৰ সময়ত ভাৰত আৰু ৰাছিয়াই 7.5 লাখ AK-203 এছল ৰাইফল যোগান ধৰাৰ ক্ষেত্ৰত এটা চুক্তি স্বাক্ষৰ কৰিছে। কুৱেশ্যন নম্বৰ 16, কোনজন ভাৰতীয় মূলৰ অৰ্থনীতিবিদক IMFৰ প্ৰথম উপ পৰিচালনা সঞ্চালক বা ডেপুটি মেনেজিং ডাইৰেক্টৰ হিচাপে নিযুক্তি দিয়া হ'ব? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ 1 গীতা গোপীনাথ। ইয়াৰ উপৰিও IMFৰ কেইটামান ইম্পৰ্টেণ্ট পইণ্ট মই ইয়াত দিছোঁ যে IMF 1945 চনৰ 27 ডিচেম্বৰ 29খন সদস্য দেশৰ সৈতে গঠিত হৈছিলে আৰু IMFৰ মুখ্য কাৰ্যালয় ৱাশ্বিংটন DCত অৱস্থিত আৰু বৰ্তমান IMFৰ মুঠ সদস্য ৰাষ্ট্ৰৰ সংখ্যা হৈছে 190খন আৰু বৰ্তমান IMFৰ মেনেজিং ডাইৰেক্টৰ হৈছে ক্ৰিষ্টালিনা জৰ্জিবা আৰু ডেপুটি মেনেজিং ডাইৰেক্টৰ হৈছে গীতা গোপীনাথ। কুৱেশ্যন নম্বৰ 17, দশম বাৰ্ষিক WCM প্ৰতিবেদনৰ 2021 সংস্কৰণত কোনটো কোম্পানীক বিশ্বৰ 1 নম্বৰ সমবায় বা নাম্বাৰ 1 কোঅপাৰেটিভ স্থান দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ C ইফকো। কুৱেশ্যন নম্বৰ 18, G20 ট্ৰাইকাত ভাৰতৰ সৈতে আন কোন দুখন দেশে যোগদান কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ C ইণ্ডোনেছিয়া আৰু ইটালী। শেহতীয়াকৈ ভাৰতে G20 ট্ৰাইকাত যোগদান কৰিছে আৰু G20 ট্ৰাইকা হৈছে G20ৰ ভিতৰত শীৰ্ষ গোটটোক বুজায় য'ত বৰ্তমান পূৰ্ৱৱৰ্তী আৰু আগন্তুক প্ৰেচিডেঞ্চি থাকে। বৰ্তমান 2022 চলি আছে আৰু এই 2022ৰ G20 যোনটো সন্মিলন এইটো আয়োজন কৰিব ইণ্ডোনেছিয়াই। আনহাতে 2021ৰ অক্টোবৰৰ যোনটো G20 সন্মিলন হৈছিলে সেইটো আয়োজন কৰিছিলে ইটালীয়ে আৰু 2023ৰ যোনটো G20 সন্মিলন হ'ব সেইটো আয়োজন কৰিব ভাৰতে। আৰু ভাৰতে ইণ্ডোনেছিয়াৰ পৰা 1 ডিচেম্বৰ 2022 তাৰিখে G20ৰ প্ৰেচিডেঞ্চি গ্ৰহণ কৰিব আৰু 2023 চনত ভাৰতত প্ৰথমবাৰৰ বাবে G20ৰ সন্মিলন আয়োজন কৰিব। চ' নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 19, কোন ৰাষ্ট্ৰই 2022 চনৰ বেইজিং শীতকালীন অলিম্পিকৰ কূটনৈতিক বৰ্জনৰ কথা ঘোষণা কৰিছে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ C আমেৰিকা যুক্তৰাষ্ট্ৰ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ উপৰিও গ্ৰেট ব্ৰিটেইন কানাডা আৰু অষ্ট্ৰেলিয়া আদি দেশে উইগৰৰ মুছলমান সংখ্যালঘু সম্প্ৰদায় আৰু হংকঙত গণতান্ত্ৰিক প্ৰতিবাদ দমনৰ প্ৰতিবাদত 2022 চনৰ বেইজিং শীতকালীন অলিম্পিকৰ কূটনৈতিক বৰ্জন ঘোষণা কৰিছে। মনত ৰাখিব কূটনৈতিক বৰ্জন সেই ঘোষণা কৰিছে আৰু এই গোটেইকেইটা দেশৰ খেলুৱৈয়ে কিন্তু আকৌ পাৰ্টিচিপেট কৰিব সেইটো বহুত ইম্পৰ্টেণ্ট হয় যে আমেৰিকাৰ পৰা আৰম্ভ কৰি এই 4টা দেশৰ খেলুৱৈয়ে 2022 চনৰ বেইজিং শীতকালীন অলিম্পিকত অংশগ্ৰহণ কৰিব কিন্তু তেওঁলোকৰ কোনো অফিচিয়েল ডেলিগেটছ বা পলিটিকেল ডেলিগেটছে অংশগ্ৰহণ নকৰে।
মই অলিম্পিকৰ ওপৰত এটা ডিটেইল ভিডিঅ' বনাইছোঁ আৰু এই ভিডিঅ' লিংকটো আপোনালোকে আই বাটনত ক্লিক কৰিলে পাই যাব আৰু নহ'লে আপোনালোকে ডিছক্ৰিপশ্যন বক্সত গৈ পেলাইও সেইটো আপোনালোকে চাব পাৰিব কুৱেশ্যন নম্বৰ 20 ইণ্ডিয়া টুৰিজিম ডেভেলপমেণ্ট কৰ্পৰেশ্যন ITDCৰ অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ ডি সম্বিত পাত্ৰ 2021 চনৰ নৱেম্বৰত সম্বিত পাত্ৰক ভাৰত পৰ্যটন উন্নয়ন নিগম বা ITDCৰ অধ্যক্ষ বা চেয়াৰমেন হিচাপে নিযুক্ত কৰা হয় ইয়াৰ উপৰিও তেওঁক 2017 চনত ONGCৰ স্বতন্ত্ৰ সঞ্চালক বা ইণ্ডিপেণ্ডেণ্ট ডাইৰেক্টৰ হিচাপে নিযুক্তি দিয়া হৈছিলে গতিকে যদিহে ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ